পানীতোলাত কা আন্দোলনৰ পঞ্চ শহীদৰ স্মৃতিত আত্মবলিদান দিৱস পালন। তিনিচুকীয়া জিলাৰ পানীতোলা বৰচাপৰি ৰাজহুৱা খেলপথাৰৰ প্ৰেক্ষাগৃহত অসম জাতীয় পৰিষদৰ সজ্জন তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত আৰু মাকুম সমষ্টি সমিতিৰ সহযোগত কা আন্দোলনৰ পঞ্চ শহীদৰ স্মৃতিত কেন্দ্ৰীয়ভাৱে মঙলবাৰে আত্মবলিদান দিৱস পালন কৰা হয়। অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি লুৰিণজ্যোতি গগৈয়ে পতাকা উত্তোলন কৰে। শহীদ তৰ্পণ কৰে তিনিচুকীয়া জিলা সমিতিৰ সভাপতি ইজৰাইল নন্দই। ৰাজহুৱা সভাত সভাপতিত্ব কৰে অসম জাতীয় পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ সভাপতি ইজৰাইল নন্দই। সভাৰ আদৰণি ভাষণ দিয়ে চৈলেন বৰুৱাই। পাঁচগৰাকী শ্বহীদৰ স্মৃতিত ক্ৰমে শ্বহীদ ছেম ষ্টেফৰ্ড, শ্বহীদ দীপাঞ্জল দাস, শ্বহীদ ঈশ্বৰ নায়ক, শ্বহীদ আব্দুল আলিম, শ্বহীদ দ্বিজেন্দ্ৰ পাংগিং আজি উক্ত অনুষ্ঠানতে উপস্থিত থকা দ্বিজেন্দ্ৰ পাংগিঙৰ মাতৃ আৰু ভগ্নীক সম্বৰ্ধনা জনাই অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। মুকলি সভাত উপস্থিত থাকে মুখ্য অতিথি তথা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, অসম জাতীয় পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ সভাপতি ইজৰাইল নন্দ, কেন্দ্ৰীয় নেতা উদ্দীপ গগৈ, প্ৰাক্তন চাবুৱা সমষ্টি বিধায়ক তথা প্ৰাক্তন ৰাজ্যিক মন্ত্ৰী ভৱেন বৰুৱা, অসম জাতীয় পৰিষদৰ ভগ্নী সংগঠন জাতীয় মহিলা শক্তি, জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ বিষয়ববীয়াসকল, প্ৰমুখ্যে কৰি গণ্য মান্য ব্যক্তিসকল আৰু তিনিচুকীয়াবাসী ৰাইজ অনুষ্ঠানত উপস্থিত থাকে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। ইয়াত উপস্থিত থকা অতি শ্ৰদ্ধাৰ সাংবাদিক বন্ধুবৰ্গ, অৰ্থনা সমিতিৰ সন্মানীয় সাধাৰণ সম্পাদকে প্ৰমুখ কৰি বিষয়ববীয়া কৰ্মকৰ্তাসকল, অসম জাতীয় পৰিষদৰ বিভিন্ন গোটৰ বিভিন্ন সমষ্টি সমিতি, জিলা পৰিষদ সমিতি, পঞ্চায়ত সমিতি, বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত উপস্থিত থকা আমাৰ দলৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি পৰাজ্যোতি বৰুৱা ডাঙৰীয়া, চৰাইদেউ জিলা সমিতিৰ সভাপতি টংকেশ্বৰ বৰা ডাঙৰীয়া, তে প্ৰমুখ কৰি বিভিন্ন জিলা সমিতিৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, দলৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, জাতীয় অসমৰ মানুহৰ অধিকাৰ, নিজৰ ভাষা কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰিবৰ কাৰণে চলাই থকা নিজৰ জাতীয় সংগ্ৰামৰ এই সংকটৰ ফলত, জটিল সন্ধিখনক সকলোকে মই সংগ্ৰামী অভিনন্দন জ্ঞাপন কৰিছোঁ, সকলোকে শুভেচ্ছা অভিনন্দন জনাইছোঁ। আজি এইটো বিশেষ দিন, আমি অসম জাতীয় পৰিষদ আত্মবলিদান দিৱস হিচাপে এই দিৱসটো পালন কৰোঁ। আমি যোৱা বৰ্ষসমূহত যিসকল কা আন্দোলনৰ শ্বহীদ আছিল, তেওঁলোকৰ স্থানলৈ গৈ বা সেই জিলা বা ওচৰ দাঁতি কাষৰীয়া জিলাসমূহত এই অনুষ্ঠান আমি আয়োজন কৰি আহিছোঁ। যোৱা বৰ্ষ আমি আব্দুল আলিমৰ গৃহ অঞ্চল গাঁওখনত এই অন্যায় তেওঁলোকে মৌনভাৱে সমৰ্থন দিছে। গতিকে ৰাইজ,
লক্ষ লক্ষ কোটি
মানুষ বড় বেশি না হতাশ হব নালে নিরাশ হব নালে কিন্তু এই যে চেতনা অন্যায়ের বিরুদ্ধে যে চেতনা ভিতর দুজনে দুমনি থাকা যে চেতনা ইয়াত যাতে আগবাই লই যায় তার কারণে সকলে সংকল্প করতে হব লাগে সকলে সাধু হব লাগিব সেই কারণে কা আন্দোলনৰ এই সকল মহান বীর শহীদকৰ ত্যাগক সোঁৱৰি পুনৰবাৰ কৈছো যে এই সকল বীর শহীদৰ ত্যাগ অথলে নাযায় আৰু অথলে যাবলৈ দিয়া সকলক সোঁৱৰি আমি অসম জাতীয় পৰিষদে প্ৰতি বছৰে আত্মবলিদান দিৱস আমি পালন কৰি আহিছোঁ। আত্মবলিদান দিৱসৰ থলীৰ পৰা স্পষ্ট বাৰ্তা চৰকাৰৰ প্ৰতি যে অসমৰ ৰাইজে কা কোনো কাৰণতে মানি লোৱা নাছিল, আজিও মানা নাই আৰু ভৱিষ্যতৰ দিনবোৰতো কোনো কাৰণতে মানিব নোৱাৰে, স্পষ্ট কথা। চৰকাৰৰ হাতত সংখ্যা আছে কাৰণে লোকসভা ৰাজ্যসভা তেওঁলোকে পাছ কৰি এখন আইনত পৰিণত কৰিলে, কিন্তু অসমৰ মানুহৰ যিটো বিদেশী নাগৰিকৰ সমস্যাৰ ভয়াৱহতা গভীৰতা এইটো দিল্লীয়ে উপলব্ধি কৰা নাই। দিল্লীৰ এইটো অসমৰ প্ৰতি চূড়ান্ত অন্যায় আৰু আজি সেইকাৰণে আমি আত্মবলিদান দিৱসত ক'ব খুজিছোঁ যে অসমৰ ৰাইজক যি অন্যায় কৰিছে এই অন্যায়ৰ পৰা দিল্লী দূৰত থাকক আৰু আমিও আগন্তুক দিনত অসমৰ মাটিত কোনো কাৰণতে যাতে প্ৰযোজ্য নহয় তাৰ কাৰণে আমি আমাৰ সংগ্ৰাম আমি অব্যাহত ৰাখিম। অসমৰ গণসংগ্ৰামৰ কাৰণেই কাৰ আজিলৈকে মিটিং প্ৰস্তুত কৰিব নোৱাৰিলে, কাৰণ দেখিছে যে দেশ দেশকে অসমৰ মানুহক অন্যায় কৰা, কাৰণ 51ৰ পৰা 71লৈকে ইতিমধ্যে অসমৰ মানুহে বিদেশী বোজা গ্ৰহণ কৰিছে, ধৰ্মৰ নামত কোনো ভিন্নতা সৃষ্টি কৰা। আমি মানৱীয় আন্তঃৰাষ্ট্ৰীয় আইনৰ প্ৰতি সন্মান জনাই বিদেশী নাগৰিকৰ বোজা অসমৰ ৰাইজৰ কিন্তু তাতকৈ তাৰ পিছত 71ৰ পিছত ভাৰতবৰ্ষৰ ধৰ্ম নিৰপেক্ষ চৰিত্ৰৰ পৰিপন্থী
আমি কেতিয়াও দল মূল কৰি আমি যাতে জীয়াই থাকিব নোৱাৰো।